হেল্ল' এভৰিৱান, গুড ইভিনিং। কি খবৰ আপোনালোকৰ? এয়া বেটা টোপনি গৈ আছে পূৰা। এতিয়া বাজে সন্ধিয়া 5টা আৰু তাক মানে এনেধৰণে কোচত লৈ টোপনি মৰাই থকা কাৰণ হ'ল মানে সি যদি তাক বিচনাত শুৱাই দিওঁ সি মানে উশাহ নাপায়। তাৰ আৰু মোৰ পূৰা চৰ্দি জ্বৰ হৈ আছে। বৰ্তমান জ্বৰটো এৰিছে দুইটাৰে, কিন্তু চৰ্দিটো আছে। মইতো টেবলেট খালোঁ, চৰ্দিটো ভাল হৈছে, কিন্তু মাতটো এতিয়া অৰিজিনেল মাতটো অহা নাই। তাৰপিছত আকৌ কাহ আৰম্ভ হৈছে মোৰ, কিন্তু তাৰ মানে চৰ্দিটো আছে। কাৰণ আমি ডাঙৰ মানুহবোৰে মানে কি খেৱনখিনি উলিয়াই পেলাব পাৰোঁ বা কফ উলিয়াই পেলাব পাৰোঁ কাঢ়ি পিনি, কিন্তু সিটো সিমান নাজানে। গতিকে তাৰ মানে চৰ্দিটোও ভাল হোৱা নাই। মানে উশাহতে মানে খেৱনখিনি অহা যোৱা কৰিয়ে থাকে। তাৰপিছত ৰাতি কি কৰে সি, মানে উশাহ ল'ব নোৱাৰে যে ভালকৈ, এনেকৈ এবাৰ কৰিব, এনেকৈ এবাৰ কৰিব, কৰি পেলাই কৰি দিয়ে। মানে উশাহ ল'ব নোৱাৰে যে অশান্তিতে। তথাপিও পোৱালিটো নাকান্দে, মানে গোটেই ৰাতি তেনেকৈয়ে শুই থাকে। কান্দন কুটন অকণো নাই, গাখীৰ খাবও নিবিচাৰে। বেলেগ পোৱালি হ'লে ইমান জ্বৰ চৰ্দি কিমান আমনি কৰিলেহেঁতেন। আৰু তাক যদি কোনোবাই মাতে, ইমান জ্বৰ চৰ্দি হৈছে তথাপিও তাৰ হাঁহিটো থাকিবই। মানে ৰাতিপুৱা শুই উঠি মোৰ লগত কৰি কথা পাতি থাকিব, হাঁহি থাকিব, খেলি থাকিব। মানে ইমান জ্বৰ চৰ্দিটো তাৰ মানে সিমানখিনি আছে। তাৰপিছত এতিয়া মই তাক ঔষধ খুৱাই আছোঁ, মানে যিহেতু হোমিঅ' ঔষধ খুৱাই আছোঁ। হোমিঅ' ঔষধ খোৱালে মানে অলপ টাইম লাগে ভাল হ'বলৈ, চাগে লাহে লাহে ভাল হ'ব, কিন্তু বৰ্তমানলৈকে ভাল পোৱা নাই। সেইকাৰণে মানে মই তাক বিচনাত শুৱাই দিয়া নাই। বিচনাত শুৱাই দিলে পটককৈ উঠে, মানে উশাহ নাপায় যে, মুখেদি উশাহ লৈ থাকে। সেইকাৰণে এনেকৈ মানে লৈ থাকিলে অকণমান শুব পাৰে আৰামত। মানে ৰাতিও কেতিয়াবা মানে কি সিটো আমনি নকৰে, কিন্তু মোৰ বেয়া লাগে যে সি মানে এনেকৈ কৰি থকা দেখিলে বেয়া লাগে। তো মই মানে নিজে দাঙি লৈ কেতিয়াবা অকণমান সময় বহি থাকোঁ, আকৌ বিচনাত শুৱাই দিওঁ যেনিবা, কাৰণ কিমান সময়তো তেনেকৈ লৈ থাকিম ন ৰাতিখন। সেইটো কাৰণে। আৰু মই আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ আমাৰ বেটাৰ নামটো কি হয়, অৰিজিনেল নামটো। ঘৰত বাৰু মই তাক গোসাঁই মানুহ বুলি মাতোঁ, বাকী মামায়েক মামীয়েকহঁতে পাপা বুলি মাতে, গোসাঁই বুলি মাতে, টিকলা বুলি মাতে, আমাৰ মায়ে মাতে ৰাজা বুলি। তো তেনেকুৱা মৰমৰ মাতটো ধেৰ আছে। কিন্তু তাৰ বাৰ্থ চাৰ্টিফিকেটৰ অৰিজিনেল নামটো হ'ল, বা চোৱাই থোৱা নামটো হ'ল, এষ্ট্ৰলজাৰ মতে নামটো হ'ল জয় জ্ঞান ৰয়। একচুৱেলি কি হয়, আমি ফাৰ্ষ্ট তাৰ নামটো মানে কি যেতিয়া এষ্ট্ৰলজাৰ ওচৰত চাব গৈছোঁ, তেতিয়া মানে জে পৰিছে, ইংলিছত জে পৰিছে আৰু অসমীয়াত বৰ্গীয়া জ পৰিছে। তাৰপিছত আমি অসমীয়া মানে বৰ্গীয়া জৰ অৰ্থটো একো নাচালোঁ, কিন্তু ইংলিছত জে দেখি পিনি মানে আমি জাজমেণ্ট ৰাখি দিলোঁ। জাজমেণ্ট নামটো মানে সংস্কৃত নাম হয় আৰু হিন্দী ভাষীসকলে বেছি ৰাখে, আৰু নামটো ধুনীয়াও হয়। জাজমেণ্ট নামটো আমাৰ পচন্দ হৈছিল, সেইটো কাৰণে ৰাখিছিলোঁ। জেটো চাই পেলাই ৰাখিলোঁ, কিন্তু অসমীয়া অৰ্থটো মানে অসমীয়া আখৰটো কি হ'ব তাৰ, বৰ্গীয়া জ বুলিয়ে ভাবিছিলোঁ। কিন্তু পিছতহে আমি ভালকৈ চাৰ্চ কৰি চালোঁ যে জাজমেণ্ট নামটো অসমীয়াত বৰ্গীয়া জ নহয়, অন্ত্যেষ্ট জ হয়। কিন্তু ইংলিছত জে হয় বাৰু। ইংলিছত জেটো ঠিকে আছে, কিন্তু আমিতো অসমীয়া পঞ্জিকা মতেহে চোৱাইছোঁ। গতিকে যদি অন্ত্যেষ্ট জ হয়, কিন্তু আমি চোৱাওতেতো বৰ্গীয়া জহে পৰিছে, তো ইংলিছত জেটো মিলিলেতো নহ'ব, অসমীয়া আখৰটো মিলিব লাগিব। তো অসমীয়া আখৰটো নিমিলে, আমাৰ পৰিছে বৰ্গীয়া জ, কিন্তু জাজমেণ্ট নামটোত হয় অন্ত্যেষ্ট জ। তো সেইকাৰণে কি কৰিলোঁ, আমিতো জাজমেণ্ট নামটো দিয়ে মানে বাৰ্থ চাৰ্টিফিকেট উলিয়ালোঁ। তাৰমানে জন্ম হোৱাৰ পিছত যোনদিনাখন আমাক ডিচাৰ্জ দিছে হেৰিৰ পৰা, হস্পিটেলৰ পৰা, সেইদিনাখনে আমি লাষ্ট টাইমে এপ্লাই কৰি থৈ আহিছিলোঁ, অহা দিনাখনে। তো আমাৰ মানে বাৰ্থ চাৰ্টিফিকেট সোনকালে হৈ গ'ল, মানে 3-4 দিনমানৰ পিছতে হ'ল নেকি তেনেকুৱা। তো মানে সেইটো নামেদি আমি ৰাখিলোঁ। তাৰপিছত পিছতহে চালোঁ যে বৰ্গীয়া জটো নহয়, অন্ত্যেষ্ট জহে হয়। আকৌ আমি পইচা ভৰি পেলাই বাৰ্থ চাৰ্টিফিকেটখন চেঞ্জ কৰিছোঁ। মানে আজিকালি যদি এবাৰ বাৰ্থ চাৰ্টিফিকেট উলিয়াই, নেক্সট টাইম যদি চেঞ্জ কৰিব যায় পইচা ভৰিব লাগে 100 ৰুপিজ। আমি 100 ৰুপিজ ভৰিছোঁ, সেইটো অফিচৰ পিনৰ পৰা লয় নে যোনে কাম কৰিছে সিহঁতে খায় সেইটো নাজানো, কিন্তু আমি 100 ৰুপিজ ভৰিছোঁ। যিটো আমি ভৰিছোঁ সেইটো সঁচা কথা কৈছোঁ। তাৰপিছত তাৰ নামটো আকৌ যিহেতু জাজমেণ্ট নামটো ইংলিছৰ জেটো হ'লেতো নহ'ব, বৰ্গীয়া জ নবহে যিহেতু অসমীয়াত। তো আমাৰ অসমীয়া পঞ্জিকা মতে আমি চোৱাইছোঁ, যিহেতু ইম্পৰ্টেণ্টটো হ'ল অসমীয়া আখৰটো। সেইটো কাৰণে আকৌ আমি পিছত নাম চিলেক্ট কৰিলোঁ জয়। জয় নামটোত বৰ্গীয়া জয় হয় যেনিবা, জয় নামৰ অৰ্থটোও ভাল হয়। কিন্তু সি যেতিয়া মোৰ গৰ্ভত আছিলে, মই প্ৰেগনেণ্ট আছিলোঁ, তেতিয়া মানে মোৰ মানে সদায় ফিলিংছ আহি থাকে, মোৰ ল'ৰাই হ'ব, ল'ৰাই হ'ব, ল'ৰাই হ'ব, তেনেকুৱা ফিলিংছ আহে। মানে ছোৱালী অলপো ফিলিংছ নাছিলে, তাৰ বাহিৰে দেউতাকো মানে ল'ৰাই হ'ব বুলি ফিলিংছ আছিলে। তো তেতিয়াই মানে মই ভাগৱত শুনো। জ্যোতিময় এটা ইউটিউব চেনেল আছে, জ্যোতিময়, তেওঁ ভাগৱত পঢ়ে, খুব ধুনীয়া ভাগৱত পঢ়ে, শুনিও খুব
ভাল লাগে তো মই বহুত ভাগৱত শুনিছোঁ প্ৰেগনেণ্ট থাকোঁতে তেতিয়া মানে জ্ঞান নামটো শুনিছিলোঁ জ্ঞান নামৰ অৰ্থটো খুব ধুনীয়া হয় তো মোৰো পচন্দ লাগিছিলে সেইকাৰণে তেতিয়াৰ পৰা মানে যিহেতু মোৰ এটা মনত ভাৱ আহি আছিলে মোৰ ল'ৰাই হ'ব তেতিয়াই মানে মই ভাবি থৈছিলোঁ মোৰ ল'ৰা হ'লে মই জ্ঞান ৰাখিম আৰু মোৰ মানে তেতিয়া মানে মই পেটত চুই মানে কি জ্ঞান সেনেকৈ কৰি মানে কথা পাতি থাকোঁ তাৰ লগত প্ৰেগনেণ্ট সময়ত মানুহে কয় আমি যি কথা পাতোঁ বেবীটো ফিল হয় বুলি কয় তো মানে মই সেনেকৈ জ্ঞান নাম কৈ পেলাই তাৰ লগত কথা পাতি থাকোঁ তেনেকৈ সেইকাৰণে মোৰ ইচ্ছা আছিলে জ্ঞান ৰাখা কিন্তু যেতিয়া আমি চোৱাব গ'লোঁ তেতিয়াতো জ্ঞ হ'ব ন তো সেইটোতো নামটো নপৰিলে তো নপৰিলে যিহেতু কি কৰিলোঁ বৰ্গীয়া জ পৰিলে যিহেতু বৰ্গীয়া জটোৱেদি জয় ৰাখিলোঁ আৰু তাৰ লগত মোৰ যিহেতু জ্ঞান নাম ৰখা ইচ্ছা আছিলে সেইটো কাৰণে জ্ঞান তাৰ লগত লগাই দিলোঁ তো জয় জ্ঞান ৰৈ হ'ল সম্পূৰ্ণ নামটো তো আমাৰতো ভালেই লাগিছে বা আপোনালোকেও জনাবচোন আপোনালোকেও যিহেতু মোৰ এতিয়া ইউটিউব ফেমিলি হয় গতিকে আপোনালোকেও জনাব যে জয়জ্ঞান নামটো আপোনালোকৰ কেনেকুৱা লাগিছে মানে মোৰ ল'ৰাৰ নামটো আপোনালোকৰ কেনেকুৱা লাগিছে জনাব আৰু মোৰ ল'ৰা হ'ব বুলি প্ৰেগনেণ্ট থাকোঁতে আৰু এটা কাৰণত ফিলিংছ আহি থাকে মানে কি চিমটমছবোৰো একদম যেনেকুৱা মই শুনি থাকোঁ ছেম তেনেকুৱাই হয় ল'ৰা চিমটমছে হয় তেনেকুৱা আৰু মোৰ মেইন হ'ল আপোনাৰ মনটোৱে কি কয় মোৰ মনত যি ভাবোঁ আজিলৈকে ভগৱানৰ গুৰিত মনত যি চিন্তা আহে ভাৱ আহে সেইটো সঁচাই হয় মানে তো মানে ল'ৰা ভাৱ আহি আছিল সেই ল'ৰাই হ'ল ভগৱানৰ কৃপাত আৰু সেই বিশ্বাসটো মোৰ ভগৱানৰ ওপৰত সদায় মানে থাকেই মানে মই যি ভাবোঁ ভগৱানে সিমানখিনি দিয়ে তো মানে আগলৈও যাতে তেনেকৈ দিয়ে ভগৱানে সেইটো মই গৌৰৱ কৰা নাই কিন্তু মোৰ ভবা মতে মানে আজিলৈকে সফল হৈছোঁ সেইটোহে আপোনালোকৰ সৈতে প্ৰকাশ কৰিলোঁ তো বাছ এতিয়া বেটা টোপনি গৈ আছে বেমাৰ যদিও এনেকৈ টোপনি মাৰি আছে আৰু এইখিনি সময়ত ইমান মহ নহয় একে ইয়াৰ চকু তলতে মহে খাই ৰঙা কৰি থৈছে দিনতো যদি আঁঠুৱাও দি থওঁ তেতিয়াও কোনফালেদি মহ সোমাই নাজানো মূৰতো খাই পোৱালিটো মানে দুখে লাগি যায় মোৰ তো সেয়াই আজিৰ ভিডিঅ'টো ইমানখিনিয়ে মোৰ বেটাৰ নামটো আপোনালোকৰ সৈতে আজি শ্বেয়াৰ কৰিলোঁ যে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব নামটো কেনেকুৱা লাগিছে ইয়াৰ অৰ্থটো ভালে হয় জ্ঞান অৰ্থটো ভালেই হয় জ্ঞানী ধনবান বা সা সম্পত্তি থকা তেনেকুৱা হয় মই চাইছিলোঁ তেতিয়া ভাগৱত শুনোতে তাৰপিছত আকৌ জয় নামটো অৰ্থটো ভালেই হয় মানে কি য'ত যায় জয় হ'ব বা বিদ্যাত ভাল তেনেকুৱা তো জয় জ্ঞান দেউতাকৰ উপাধি ৰয় কাৰণে ৰয় দিছোঁ সেয়াই আপোনালোকে নামটো কেনেকুৱা লাগিছে জনাব তো আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আমাৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকক কেনেকুৱা ভিডিঅ' লাগে সেইটো কমেণ্ট কৰি জনাব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আৰু মোৰ বেটাক ছাপোৰ্ট কৰিব আৰু ভিডিঅ'বোৰ কেনেকুৱা লাগে কমেণ্টত জনাব বাই লাভ ইউ অল নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম